ভাষাক লৈ চৰ্চা চলি আছে অসমীয়া ভাষাক লৈ চৰ্চা চলি আছে ভাষা প্ৰয়োগ সঞ্চালকালয় বন্ধ হোৱাৰ এক পৰামৰ্শ দিয়া হৈছে সপ্তম দৰমহা আয়োগে সেই পৰামৰ্শ আগবঢ়াইছে কাৰণ চৰকাৰৰ পুঁজি নাই টকা নাই গতিকে চলাব নোৱাৰে কেইবাটাও সঞ্চালকালয়ৰ লগতে ভাষা প্ৰয়োগ সঞ্চালকালয় বন্ধ হোৱাৰ কথাও কোৱা হৈছে একে সময়তে ইউনিকোডৰ মানকক লৈও চৰ্চা চলি আছে যুদ্ধ চলি আছে অসমীয়া ভাষাৰ সুকীয়া অস্তিত্ব সুকীয়া পৰিচয়ক লৈ অসমবাসী উদ্বিগ্ন হৈ পৰিছে কিন্তু এই মুহূৰ্তত পোহৰলৈ আহিছে এক বিশেষ তথ্য সেই তথ্য হৈছে দ্ৰুত হাৰত হ্ৰাস পাইছে অসমীয়া ভাষা কোৱা লোকৰ সংখ্যা হ্ৰাস পাইছে বড়ো ভাষা কোৱা লোকৰ সংখ্যাও 2011 চনৰ লোকপিয়লৰ ভাষাভিত্তিক যি তথ্য সেই তথ্যই পোহৰলৈ আনিছে সেই ভয়ংকৰ তথ্য সেই তথ্য কিছু বহলাই আমি তুলি ধৰিম আৰু আজি আমি এটা সুকীয়া বিষয়ে আলোচনা কৰিম যে ভাষাক লৈ চৰকাৰী যি উদ্যোগ বা ভাষা সংৰক্ষণৰ ক্ষেত্ৰত চৰকাৰৰ ওপৰত চৰকাৰলৈ আমি বাট চাই আছোঁ চৰকাৰে কিছু ব্যৱস্থা ল'ব বুলি আমি আশা কৰি আছোঁ কিন্তু এই মুহূৰ্তত নিজৰ মাতৃভাষা সংৰক্ষণ বা চৰ্চাৰ ক্ষেত্ৰত আমি নিজে কিমান দায়বদ্ধ প্ৰত্যেকে ব্যক্তিগত পৰ্যায়ত আমি কিমান দায়বদ্ধতা প্ৰকাশ কৰিছোঁ সেই বিষয়ক লৈ বিশ্লেষণ কৰিম মোৰ সৈতে কেইবাগৰাকী অতিথি আছে আজিৰ দিনটোত ময়ূৰ বৰা আছে মই স্বাগতম জনাইছোঁ বিশিষ্ট লেখক প্ৰবন্ধকাৰ সকলোৱে চিনি পায় ডক্টৰ নমিতা ডেকা আছে মোৰ সৈতে আৰু লাইভত নগাঁৱৰ পৰা আছে পদুম ৰাজখোৱা অসম সাহিত্য সভাৰ প্ৰধান সম্পাদক তেওঁক কেইবাটাও প্ৰশ্ন সুধিব লগা আছে প্ৰশ্ন সুধিম মোৰ অতিথিসকলৰ প্ৰশ্ন সুধিব মই প্ৰথমেই আজি যি তথ্য ভাষাভিত্তিক পিয়লৰ যি তথ্য সেই তথ্য আপোনালোকৰ সন্মুখত তুলি ধৰিব বিচাৰিছোঁ যে অসমীয়া ভাষী লোকৰ সংখ্যা কমিছে অসমত অসমীয়া ভাষা কোৱা লোকৰ সংখ্যা পূৰ্বতকৈ হ্ৰাস পাইছে আৰু এই তথ্য মই তুলি ধৰিব বিচাৰিছোঁ 2011 চনৰ লোকপিয়লৰ ভাষাভিত্তিক পিয়লত প্ৰকাশ পাইছে সেই ভয়ংকৰ তথ্য এটা ফুল স্ক্ৰীণ আছে আমি সেই ফুল স্ক্ৰীণ দেখুৱাব বিচাৰিছোঁ যে 2001 চনৰ পৰা 2011 চনলৈ অসমত কমিছে প্ৰায় 0.5% অসমীয়া ভাষী লোক কমিছে 2001 চনত 48.8% লোক আছিল ইয়াৰ বিপৰীতে 2011 চনত অসমীয়া ভাষী লোকৰ সংখ্যা হ্ৰাস পাইছে 48.38% একে সময়তে বঙলা ভাষী লোকৰ সংখ্যা কিন্তু যথেষ্ট বৃদ্ধি পাইছে 27.54% পৰা এই হাৰ 28.91% বৃদ্ধি পাইছে বড়োভাষী লোকৰ সংখ্যা কমিছে 4.86% পৰা 4.53% কমিছে হিন্দী ভাষী কোৱা লোকৰ সংখ্যা যথেষ্ট বৃদ্ধি পাইছে দেশত ইতিমধ্যে প্ৰায় মুঠ জনসংখ্যাৰ প্ৰায় 43% লোকে হিন্দী ভাষাক নিজৰ ভাষাৰূপে গ্ৰহণ কৰা এই পিয়লত দেখুওৱা হৈছে অৰ্থাৎ হিন্দী ভাষা কোৱা লোকৰ সংখ্যা বৃদ্ধি পাইছে দ্বিতীয় স্থানত আছে বাংলা ভাষা তৃতীয় স্থানত মাৰাঠী ভাষা তেলেগু ইয়াৰ আগতে তেলেগু ভাষা আছিল এই সময়ত মাৰাঠী ভাষাৰ সেই স্থান দখল কৰিছে দক্ষিণ ভাৰতীয় ভাষাসমূহত চৰ্চা বাঢ়িছে কিন্তু আমাৰ উত্তৰ পূবত আমাৰ অসমত নিজৰ ভাষা আমাৰ অসমীয়া ভাষা কোৱা লোকৰ সংখ্যা কমিছে অৰ্থাৎ এক ভয়ংকৰ তথ্য যি সময়ত জাতি মাটি ভেটিক লৈ আমি ইমান উদ্বিগ্ন হৈ আছোঁ অসম অসমীয়াৰ অস্তিত্বক লৈ আমি উদ্বিগ্ন হৈ আছোঁ অসমীয়া জাতিৰ সন্ধিক্ষণৰ সময় বুলি আমি কৈ আছোঁ সেই সময়তে এক বিশেষ তথ্য যে অসমীয়া ভাষী লোকৰ সংখ্যা হ্ৰাস পাইছে আৰু সেই তথ্য আমি দেখুৱাই আছোঁ বড়ো ভাষা কোৱা লোকৰ সংখ্যা হ্ৰাস পাইছে অসমীয়া ভাষা কোৱা লোকৰ সংখ্যাও হ্ৰাস পাইছে মই ময়ূৰ বৰা ডাঙৰীয়াক প্ৰথমেই তথ্য আছে আমাৰ সন্মুখত অসমীয়া ভাষা কোৱা লোকৰ সংখ্যা হ্ৰাস পাইছে অসমীয়া ভাষা কোৱা লোকৰ সংখ্যা হ্ৰাস পাইছে মানে চৰ্চা কমিছে আৰু চৰ্চা কেনেকৈ কমিছে হয়তো সেয়া আপুনি ভালকৈ আপুনি বুজাই দিব পাৰিব বহুতে কৈ থাকে যে চৰকাৰে এয়া কৰা নাই সেয়া কৰা নাই চৰকাৰে অমুক কৰা নাই তমুক কৰা নাই কিন্তু নিজৰ মাতৃভাষাটোৰ প্ৰতি আমি কিমান দায়বদ্ধ আচলতে তুলিকা দুই ধৰণৰ কথা আছে চৰকাৰে যেনেকৈ দায় সাৰিব নোৱাৰে নাগৰিক সমাজে আৰু আমি যাক অসমীয়া বুলি কওঁ অসমীয়া বুলি ক'লে অসমীয়াৰ আজি সংজ্ঞাও নিৰূপণ কৰিব পৰা হোৱা নাই কিন্তু অসমীয়া ভাষা সাহিত্য সংস্কৃতিয়ে যাক অনুপ্ৰেৰণা দিয়ে সেইসকলক মই অসমীয়া বুলি ভাবোঁ লগতে তাতকৈও বেছি অসমীয়া আমাৰ অসমীয়াৰ যিটো বৃহত্তৰ ছাতি তাত থকা প্ৰতিটো অসমৰ খিলঞ্জীয়া জনগোষ্ঠী যাৰ নিজৰ ভাষা সাহিত্য সংস্কৃতিৰে তেওঁলোক সমৃদ্ধ আৰু অনুপ্ৰাণিত এতিয়া কথা হ'ল এইখিনি মানুহৰ মাজত আমি এটা কথা শুনিবলৈ বেয়া হ'লেও মানি ল'ব
চাব লাগিব যে ভাৰতৰ বা পৃথিৱীৰ অন্যান্য ভাষাৰ তুলনাত এইখিনি ভাষা কোৱা মানুহৰ সংখ্যা কিছু পৰিমাণে কম অসমীয়া ভাষাটো পৃথিৱীৰ ভিতৰতে আমি যদি এটা বিচাৰিছো যে এগৰাকী মাতৃ এগৰাকীয়ে ঘৰত যেতিয়া সন্তানক স্কুললৈ পঠিয়ায় ঘৰুৱা দিশটো পঢ়া শুনা কৰাৰ সকলো দিশ তেওঁ চোৱা চিতা কৰে বা ল'ৰা ছোৱালীখিনিৰ যি ঘৰুৱা শিক্ষাৰ দায়িত্বটো প্ৰথম অৱস্থাত মাকে বহন কৰে এনে ক্ষেত্ৰত যেতিয়া ইংৰাজী মাধ্যমত এজন ছাত্ৰক বা ছাত্ৰীক দিয়া হয় ঘৰলৈ আহি তেওঁ স্বাভাৱিকতে সেই ইংৰাজী মাধ্যমৰ হোমৱৰ্কসমূহেই কৰিব লগা হয় স্বাভাৱিকতে এটা হেঁচা থাকে কাৰণ আজিকালি প্ৰতিযোগিতাৰ দিন বা পাঠ্যসূচী যথেষ্ট সলনি হৈছে আগৰ দিনতকৈ যথেষ্ট চাপ থাকে কিন্তু তাৰ মাজতো নিজৰ ভাষাটো শিকোৱাটো ইমান টান নে ময়ুৰা ডাঙৰীয়া ইতিমধ্যে কৈছে যে এনেকুৱা ঘৰ আছে হয় আমিও দেখিছোঁ এনেকুৱা ঘৰ আছে য'ত অসমীয়া ভাষাটো ঘৰত ঘৰুৱা পৰিৱেশত মানুহে নকয় হিন্দী কয় ইংৰাজী কয় বা হিন্দী ইংৰাজী অসমীয়া তিনিওটা ভাষা মিহলি কৰি এটা ৰিমিক্স এটা ভাষা এটা উলিয়াই ল'ৰা ছোৱালীৰ সুবিধাৰ কাৰণে এৰি দিছে মই এই ক্ষেত্ৰত ক'ব খুজিছোঁ যে ঘাইকৈ ল'ৰা ছোৱালী এই যে মাতৃভাষা ক'ব নোৱাৰে বা মাতৃভাষাক সিহঁতে অৱহেলা কৰে এইটো আটাইতকৈ জগৰীয়া হৈছে অভিভাৱকসকল ঘৰখন কাৰণ ঘৰখনত যদি অসমীয়া ভাষাটো ভালদৰে চৰ্চা নহয় ল'ৰা ছোৱালীক ভালদৰে অসমীয়া কথা শিকোৱা নহয় তেওঁলোকৰ লগত অসমীয়া ভাষাতে ভাৱৰ আদান প্ৰদান কৰা নহয় তেতিয়াহ'লে কেতিয়াও ল'ৰা ছোৱালীয়ে ভালভাৱে নিজৰ মাতৃভাষাটো গ্ৰহণ নকৰিব মাতৃভাষাকেই যদি আমি ভাল নাপাওঁ নিজৰ মাতৃকনো আমি কেনেদৰে ভাল পাব পাৰোঁ সেইটো এটা ডাঙৰ প্ৰশ্ন মাতৃক আমি যেনেদৰে ভাল পাওঁ ঠিক তেনেদৰে মাতৃভাষাটোকো আমি ভাল পোৱা উচিত আজিৰ ল'ৰা ছোৱালীয়ে মাতৃভাষা ভালদৰে ক'ব নোৱাৰে লিখিব নোৱাৰে অসমীয়া ভাষাত গৌৰৱবোধ কৰে অসমীয়া ভাষাত এম এ পাছ কৰা ল'ৰা ছোৱালীয়েও তেওঁলোকে ভালদৰে অসমীয়া ভাষাটো লিখিব নোৱাৰে শুদ্ধকৈ ক'বলৈ নোৱাৰে আমি আগতে যেতিয়া আমি বাইদেউ বুলি কওঁ ছাৰ বাইদেউ কিন্তু আজিকালি ল'ৰা ছোৱালীৰ মুখত মেম শব্দটোহে শুনিব চবেই মেম বুলিয়েই কয় যে মেম মেমৰ ওচৰলৈ যাওঁ বা মেম আহিছে এনেকুৱা ধৰণৰ কথা কিন্তু আমি সদায় এতিয়াও আমি বাইদেউ বুলিয়েই কওঁ তাহানিৰ ছাৰ বাইদেউ সেই শব্দ দুটাক আমি এতিয়াও আঁকোৱালি ধৰি আছোঁ কিন্তু আজিৰ প্ৰজন্মই ঠিক তেনেধৰণে কিছুমান শব্দ প্ৰয়োগ নকৰে আমাৰ ল'ৰা ছোৱালীবিলাকে মামা মামী খুৰা খুৰী পেহা পেহী এইবোৰ শব্দ পাহৰি গ'ল আংকল আণ্টি এই দুটা শব্দৰ মাজতে গোটেইখিনি আবদ্ধ কৰি ৰাখিবলগীয়া হ'ল আৰু আজি ল'ৰা ছোৱালীয়ে অসমীয়া ক'ব নোৱাৰিলে মাক দেউতাকে গৌৰৱবোধ কৰে অসমীয়াৰ পৰীক্ষা থকাৰ দিনাখন কয় কাইলৈ অসমীয়াৰ পৰীক্ষা আছে বহুত টাফ পৰীক্ষা সিহঁতে ভয় কৰি আছে এনেকুৱা ধৰণৰ কথা কয় মই ময়ুৰা ডাঙৰীয়া সুধিব বিচাৰিছোঁ যে শেহতীয়াকৈ মই নিজে গণেশগুৰিৰ কাষেৰে যেতিয়া গৈছিলোঁ এখন সৰু এডভাৰটাইজমেণ্ট বুলি ক'ব পাৰে এখন সৰু নটিচ এখন দেখিছিলোঁ যে আসামিজ টিউশ্যন বাইদেউ যিটো কথা মই বিভিন্ন যিহেতু মহাবিদ্যালয়লৈ মোৰ এইটো প্ৰাপ্তি বুলি ভাবোঁ মোক মাতে কেতিয়াবা ভাষণ দিবলৈ তেতিয়া মই বহু ছাত্ৰ ছাত্ৰীৰ সন্মুখত শুনিছোঁ যোনে স্নাতক বা স্নাতকোত্তৰ শ্ৰেণীত পঢ়ি আছে তেওঁলোকক যদি সোধা যায় কিহত পঢ়ি আছা সকলোৱে নহয় কিন্তু এছাম আছে আমাৰ বহু লোকে কয় বা বহু ছাত্ৰ ছাত্ৰীয়ে কয় মই আছামিজত এম এ কৰি আছোঁ এই ধৰণৰ কথাবোৰ আচলতে শোভা নাপায় আমাৰ নিজৰ ভাষাটো শুদ্ধকৈ মই এইটো কথা কেতিয়াও দাবী কৰিব নোৱাৰোঁ যে মই ভাষাটো শুদ্ধকৈ ক'ব পাৰোঁ কিন্তু ভাষাটো শুদ্ধটো ক'বলৈ আন্তৰিকতাৰে সৈতে নিষ্ঠাৰে সৈতে মই প্ৰয়াস কৰিব পাৰোঁ আৰু সেইখিনি কথা কোৱাত মই আজি নানান ধৰণৰ কিবা অজুহাত দেখুৱাই ক'ব পাৰোঁ যে মই সৰ্বভাৰতীয় পৰ্যায়ৰ এটা অনুষ্ঠানত চাকৰি কৰোঁ মই ভাৰতৰ বাহিৰত বা অসমৰ বাহিৰত যাওঁ কথাটোকে মই সেই কথাত বহুতে হয়তো ক'ব খুজিব যে মই নিজে টেলিভিজন চেনেলত কাম কৰোঁ বা টেলিভিজন চেনেলেও ভাষাটোত ভুল হয় বহু ভুল ভ্ৰান্তি হয় এনেকুৱা বহুবাৰ হৈছে যে আমাৰ নিজৰ মোৰ সতীৰ্থই কৰা ভুলৰ বাবে মই ৰাজহুৱাকৈ ক্ষমা খুজিছোঁ আমি ছ'চিয়েল মিডিয়াত ক্ষমা খুজিছোঁ মোৰ সম্পাদকে ক্ষমা খুজিছে মই নিজে ক্ষমা খুজিছোঁ সৰু ভুল কিন্তু নিজৰ ভাষাটোৰ প্ৰতি আমাৰ এটা আন্তৰিকতা আছে বা দায়বদ্ধতা আছে বা সেই কথাটোৱে আমাকো ক'ৰবাত আঘাত দিছে যে এনেধৰণৰ ভুল এটা যাব নালাগিছিল গতিকে সেই কথাটোত আমি ক্ষমা খুজিছোঁ কিন্তু কথাটো হৈছে শুনি অতি আচৰিত হ'ব ৰাইজে যেতিয়া আক্ৰমণ কৰে কাৰণ মানুহবিলাক খুব সমালোচনামুখৰ মানুহে খুব আক্ৰমণ কৰি ভাল পায় আক্ৰমণ কৰোঁতে কয় যে এনে ল'ৰা ছোৱালী আপোনালোকে কি চাই লৈছিল শুনি আচৰিত হ'ব তেওঁলোক স্নাতকোত্তৰ উত্তীৰ্ণ তেওঁলোকে বিভিন্ন প্ৰতিযোগিতামূলক পৰীক্ষাত তেওঁলোকে আনকি সৰ্বভাৰতীয় পৰ্যায়ৰ প্ৰতিযোগিতামূলক পৰীক্ষাতো তেওঁলোকে ক'ৰবাত তেওঁলোকে
সুখাতিৰে তেওঁলোক অৱতীৰ্ণ হৈছে আৰু সফলতা লাভ কৰিছে তেনেধৰণৰ সতীৰ্থৰ সৈতে যেতিয়া কাম কৰোঁ লাগিলে বয়স যিমানেই নহওক কিয় তেনেধৰণৰ সতীৰ্থৰ সৈতে যেতিয়া কাম কৰোঁ আৰু অসমীয়া মাধ্যমত পঢ়া শুনা কৰি অহা স্বাভাৱিকতে এটা অপেক্ষা থাকে যে প্ৰত্যাশা থাকে যে তেওঁলোকে অন্তত এটা সামান্য কিছুমান সামান্য ভুল নকৰিব ভুল সকলোৰে হ'ব পাৰে বা শুদ্ধকৈ বানান বা শুদ্ধ ভুল বানান হোৱাটো একো ডাঙৰ কথা নহয় বানান বহুতৰে ভুল হয় লিখোঁতে এটা ভুল হয় বা কিছু অলপ সাৱধান হ'লে সেই ভুলখিনি আমি এৰাই চলিব পাৰোঁ কিন্তু একেবাৰে সামান্য কোনো সামান্যতম জ্ঞান নথকা নিজৰ ভাষাটো কেনেকৈ লিখিব লাগে বা একেবাৰে সাধাৰণ সাধাৰণ শব্দ ভুল গৈ যেতিয়া বাৰে পাছে ভুলেৰে সৈতে এটা ষ্টেটাছ ছ'চিয়েল মিডিয়াত আমি দেখোঁ বা এটা ক'ৰবাত এটা লিখনি দেখোঁ তেতিয়াহ'লে হয়তো বহুত কম সংখ্যকৰেহে অলপ গাত লাগে যে ইমান বেয়াকৈ লিখিছে ন এইটো যদি তুলিকা মই যদি কওঁ মানুহৰ দুমুখীয়া বা যিটো দ্বৈত চৰিত্ৰ এইটো সামাজিক মাধ্যমৰ মাজেৰে অতি সুন্দৰভাৱে প্ৰকট হয় প্ৰতিফলিত হয় আমি ইংৰাজীৰ যদি এটা বানান ভুল কৰোঁ কোনোবাই যদি আমাক ছ'চিয়েল মিডিয়াতে হওক বা ব্যক্তিগতভাৱে আমাক সোঁৱৰাই দিয়ে আমি খুব লজ্জিত হওঁ একদম অন্তৰৰ পৰা আমাৰ বেয়া লাগে এই বানানটোনো মোৰ ভুল হ'ব লাগেনে কিন্তু একেটা কথা যদি অসমীয়া বা নিজৰ মাতৃভাষাৰ ক্ষেত্ৰত হয় তেতিয়া আমি কিন্তু সেই বিষয়ত কওঁ যে নাই এইটো একেবাৰে সৰু কথা মইতো গোটেইবোৰ বানান নাজানো যি ধৰণে বাইদেৱে কোৱাৰ দৰে এচাম অভিভাৱকে হয় যে মোৰ ল'ৰা ছোৱালী অসমীয়া নাজানে মই এবাৰ মানে আচলতে ক'ব নাপায় কেতিয়াবা মোৰ মানে কৈ দিবলৈ মন যায় মই এবাৰ কৈছিলো যে মোৰ ল'ৰাটো পঢ়াত ভাল বা ছোৱালীজনী পঢ়াত ভাল কেৱল অসমীয়াত বেয়া মই ক'লো নিজৰ মাতৃভাষাত যদি বেয়া তেতিয়াহ'লে ল'ৰাটো বা ছোৱালীজনীক আপুনি আৰু অলপ পঢ়োৱাবলৈ চাওক আচলতে হয়তো সি সিমান মেধাসম্পন্ন নহয় মই আচলতে তেনে কথা ক'ব নালাগে কিন্তু ভাষাটোক ভাল পাওঁ বাবে আৰু তেনেধৰণৰ মানসিকতাক মই ঘৃণা কৰোঁ বাবে এবাৰ যোৰহাটত মই এগৰাকী মহিলাক তেনেকৈ ক'ব লগা মানে মাকক ক'ব লগা হৈছিল এই কথাটো কিহৰ কাৰণে আহিছে যে ভাষা ভাষাটোৰ প্ৰতি কিবা এটা আমাৰ প্ৰেম আছে ভাষাটোক আমি ভাল পাওঁ নিজৰ দায়বদ্ধতা আছে আৰু সেইবাবেই মই সেইখিনি ক'বলৈ প্ৰয়াস কৰিছো হয়তো কাৰোবাৰ মনত আঘাত নিলমণি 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 ফুকনে কৈছিল যে আইৰ মুখৰ মাতষাৰ নোহোৱা হৈ যাব গতিকে আইৰ মুখৰ মাতষাৰ নোহোৱা হবলৈ বাহিৰৰ মানুহ আহিব নালাগে আইৰ মুখৰ মাতষাৰ আমি ইতিমধ্যেই নোহোৱা কৰিছো আপুনি মই কথা পাতিম আপোনালোকৰ দুয়োৰে সৈতে মই নগাঁৱলৈ যাব বিচাৰিছো নগাঁৱত পদুম ৰাজখোৱা আছে অসম সাহিত্য সভাৰ প্ৰধান সম্পাদক পদুম ৰাজখোৱা ডাঙৰীয়া আপোনাক স্বাগতম জনাইছো আৰু ভাষাক লৈ চৰ্চা চলি আছে ভাষাৰ চৰ্চাক লৈ চৰ্চা চলি আছে আমাৰ ইয়াত এতিয়া কিন্তু ভাষাক ভাষাৰ চৰ্চা কৰা বা নৱপ্ৰজন্মৰ মাজত অসমীয়া ভাষা সৰলীকৰণ কৰি তেওঁলোকৰ মাজত কিছু জনপ্ৰিয় কৰি তুলিবলৈ চেষ্টা কৰাৰ ক্ষেত্ৰত আপোনালোকে কেনেধৰণৰ ভূমিকা লৈছে এই পৰ্যন্ত মই সকলোকে নমস্কাৰ জনাইছোঁ ইতিমধ্যে ময়ূৰ বৰা ডাঙৰীয়া আৰু ডক্টৰ নমিতা ডেকা বাইদেউৰ যিখিনি কথোপকথন সেই কথোপকথনখিনি আমি শুনিছোঁ যে সঁচাকৈ বৰ দুখ লগা কথা যে অসমীয়া ভাষাৰ পৰিসৰটো ব্যৱহাৰ পৰিসৰটো ক্ৰমান্বয়ে কমি আহিছে আৰু নতুন প্ৰজন্মৰ মাজত আমি দেখিবলৈ পাইছোঁ যে অসমীয়া ভাষাৰ ক'ব নোৱাৰা ছাত্ৰ ছাত্ৰীৰ সংখ্যা দিনে দিনে বৃদ্ধি পাইছে গতিকে এইটো অত্যন্ত দুখৰ বিষয় নমিতা ডেকা বাইদেৱে কৈছে যে এতিয়া মা দেউতা মাহী পেহী এই শব্দবোৰ নোহোৱা হৈ গৈছে তাৰ পৰিৱৰ্তে আণ্টি আহিছে মাম্মী আহিছে পাপা আহিছে ডেডি আহিছে আচলতে এটা অনুষ্ঠানে এই ক্ষেত্ৰত বিশেষ ভূমিকা ল'ব পাৰিব কিন্তু আপোনালোকে প্ৰাৰম্ভিকভাৱে যিখিনি কথা কৈছিল সেই অনুসৰি আচলতে এই কথাবোৰ আমাৰ প্ৰত্যেক ঘৰৰ মজিয়াৰ পৰা আৰম্ভ হ'ব লাগিব প্ৰতিগৰাকী পিতৃ মাতৃ প্ৰতিগৰাকী অভিভাৱক অভিভাৱিকাই প্ৰথম গুৰুত্ব দিব লাগিব কাৰণ আমি এটা কথা আমি জানো যে ঘৰখনেই আমাৰ প্ৰথম পঢ়াশালী গতিকে আমি আমাৰ ঘৰখনতে আমি আমি আমাৰ ল'ৰা ছোৱালীবিলাকক অসমীয়া ভাষা শুদ্ধকৈ ক'বৰ কাৰণে অসমীয়া ভাষা ব্যৱহাৰ কৰিবৰ কাৰণে আমি তেওঁলোকক আমি মনোবল যোগাব লাগিব এটা অনুষ্ঠানে বিভিন্ন পৰিকল্পনা কৰিব পাৰে অনুষ্ঠানে ৰাইজক আহ্বান জনাব পাৰিব কিন্তু যেতিয়ালৈকে আমাৰ অভিভাৱকসকলৰ মানসিকতাৰ পৰিৱৰ্তন নহয় তেতিয়ালৈকে কিন্তু কোনো অনুষ্ঠানৰ হেঁচাত এই যিটো দুৰৱস্থা আহিছে তাৰ কিবা সলনি হ'ব বুলি পেলাই মোৰ বিশেষকৈ ব্যক্তিগতভাৱে মোৰ মনে নধৰে আজি চাওক আজি আমি আমাৰ ছাত্ৰ ছাত্ৰীসকলৰ মাজত আমি যিটো ভুল ভাষা প্ৰয়োগ আমি দেখিবলৈ পাইছোঁ যে আমি আমাৰ বহুত ছাত্ৰ ছাত্ৰীয়ে আধা যদি অসমীয়াত কথা কৈছে আধা ইংৰাজীত কথা কৈছে আমি বেলেগ নালাগে এতিয়া কিমান বাজিছে বুলি যদি আমি প্ৰশ্ন সোধোঁ তেতিয়া আমাৰ বহু ছাত্ৰ ছাত্ৰীয়ে উত্তৰ দিয়ে
যেটা টুটা বাজিছে এতিয়া এটু কিমান দাম লাগিব বলে 2 টকা লাগিব এনেক কোয়া ছাত্রছাত্রী আমি শুনিছো গরে এই কথা বিলা অত্যন্ত দুখৰ বিষয় আৰু ইতিমধ্যে আমি আলোচনাত আমি শুনিছো যে আমি যথেষ্ট ভুল ভাষা প্রয়োগ আমি কৰিছো এতিয়া আজি আমি আমাৰ ছাত্রছাত্রী সকলে হক আমাৰ ডাঙৰে আমি ৰৈ থকা শব্দ আমি নাইকিয়া কৰি পেলাইছো অপেক্ষা কৰা শব্দ আমি কবলৈ বেয়া পোৱা হৈছো তাৰ পৰিৱৰ্তে আমি সদায় কাৰবালৈ ৰখি থাকো অথচ আমি জানো যে ৰখি থকা শব্দটো ভুল আমি কেতিয়াও কাৰবাৰ কাৰণে অপেক্ষা নকৰো বা কাৰবাৰ কাৰণে আমি নৰও আমি ৰখি থাকো ঠিক তেনেকে আমি ছাত্রছাত্রীক যিমানেই নবুজাওঁ আজি আমাৰ শিক্ষকসকলৰ মুখৰ পৰাও জুৱাকালি অহাকালি শব্দবিলাক মুখৰ পৰা নাযায় অথচ আমি জানো যে কালি বুলি ক'লেই আচলতে ইংৰাজীত য়েষ্টাৰডে বুজায় কালিলৈ বুলি ক'লে টুমৰো বুজায় কিন্তু আমি জুৱাকালি অহাকালি শব্দ আমি ব্যৱহাৰ কৰি আছো এতিয়া আপোনালোকে চাওক আমাৰ পাকঘৰবিলাকত এতিয়া ৰান্ধনীয়ে ভাত নাৰান্ধে এতিয়া আমি সকলোৱে এটা কথা কওঁ যে আমি ভাত বনাইছে ভাত ৰন্ধা শব্দটো নাইকিয়া হৈ গ'ল এতিয়া ভাত বনাইছে ঘৰত থকা আঞ্জা শব্দ নোহোৱা হৈ গ'ল তৰকাৰী শব্দ নোহোৱা হৈ গ'ল ব্যঞ্জন শব্দ নোহোৱা হৈ গ'ল আপুনি এতিয়া ভাজি বুজোৱা এটা শব্দ নতুন শব্দ এটা আহি গ'ল চব্জি আমি বৰ ৰস পাওঁ আচলতে যে যেতিয়া ৰাস্তাৰে জিকা কোমোৰা অমিতা বেঙেনা যি এটা বেপাৰীয়ে পাচলি বেপাৰী এজন যেতিয়া যায় তাক আমি ভিতৰৰ পৰা আমি চিঞৰোঁ চব্জি আৰু আমাৰ ঘৰত যিখিনি সুস্বাদুকৈ ৰান্ধে আঞ্জাই হওক ভাজিয়ে হওক আমি তাৰ নাম দি লৈছোঁ চব্জি গতিকে এনেকৈ আমি গোটেই ভুল শব্দৰে আমি আমাৰ ভাষাটো ভৰাই পেলাইছোঁ আজি আমি সঞ্জীৱ শৰ্মা বুলি আমি নকওঁ আমাৰ মুখত সদায় সঞ্জীৱ শৰ্মা হয় আমি বজাৰলৈ আমি কেতিয়াও নাযাওঁ আমি এতিয়া বজাৰত যাওঁ স্কুলত যাওঁ এতিয়া ঠিক তেনেধৰণে আমি এতিয়া সামাজিক মাধ্যমৰ কথা অকণমান আগতে ওলাইছে যে অত্যন্ত আমি দুখ পাওঁ যে আমিও যেতিয়া সামাজিক মাধ্যম আমি ব্যৱহাৰ কৰোঁ যে বহুতেই বিভিন্ন ধৰণৰ মতামত দিয়ে আনকি কেতিয়াবা তেখেতসকলে ভাষা ৰক্ষাৰ বিষয়ে মতামত দিয়ে জাতীয়তা ৰক্ষাৰ বিষয়ে মতামত দিয়ে দেশ ৰক্ষাৰ বিষয়ে মতামত দিয়ে কিন্তু আপুনি ভাষা ৰক্ষাৰ বিষয়ে যেতিয়া কাৰোবাক সমালোচনা তেওঁলোকে কৰে তেতিয়াহ'লে তেওঁলোকৰ মতামতসমূহ যদি আমি চালি জাৰি চাওঁ তেতিয়াহ'লে আমি দেখা পাম যে বাৰপাচি ভুলৰে তেওঁলোকে সেই বাক্যবিলাক ব্যৱহাৰ কৰিছে গতিকে আমি আচলতে আমি আমাৰ মানুহখিনি আমি অসমত বসবাস কৰা মানুহখিনি আচলতে আমি ভাষাটোক এটা অশুদ্ধ ৰূপেৰে আমি ভৰাই পেলাইছোঁ আৰু এইটোৱে আমাৰ নতুন প্ৰজন্মৰ ওপৰত সাংঘাতিক ধৰণে প্ৰভাৱ পেলাইছে হয় সকলোৰে দায়িত্ব আছে ভাষাটোৰ ক্ষেত্ৰত আৰু অসম সাহিত্য সভাই এই ক্ষেত্ৰত কিছু পথ প্ৰদৰ্শন কৰিব বুলি আমি আশা কৰিছোঁ কাৰণ আপোনালোকে একনিষ্ঠভাৱে সেই কাম কৰি আছে অসমীয়া ভাষাৰ চৰ্চা বা অসমীয়া ভাষাক আগুৱাই নিয়াৰ ক্ষেত্ৰত আপোনালোক এখন মঞ্চৰ পৰা আপোনালোকে শক্তিৰে কাম কৰি আছে এখন মঞ্চৰ শক্তিৰে কাম কৰি আছে সকলোৱে সহযোগিতা কৰক আমি আশা কৰিম আপোনালোকে সেই কামখিনি ভালদৰে যাতে আগুৱাই নিয়ে মই আমাৰ হাতত সময় কম মই ময়ুৰা ডাঙৰীয়া সুধিব বিচাৰিছোঁ যে ভাষাৰ যি ভুল চৰ্চা হৈ আছে সেয়া এটা পৃথক দিশ যে বজাৰত গৈ আছোঁ বা চব্জি বনাই আছোঁ সেয়া বেলেগ এটা দিশ এটা বিকৃতকৰণ চলি আছে ভাষাটোৰ সেই বিকৃত সাধাৰণতে দেখা যায় বিকৃতকৰণৰ মূল শ্ব' লাগে এনেকুৱা ধৰণৰ কথা কথাই কথাই শ্ব' আমাৰ আমি এই টেলিভিশ্যনৰ মজিয়াতে দেখা পাওঁ বহুত আহে কেতিয়াবা অতিথি আহে তেওঁলোকক মতা হয় তেওঁলোক এটা বিশেষ দিশত তেওঁলোকে পাৰদৰ্শিতা দেখুওৱাৰ বাবে মতা হয় কিন্তু আহি তেওঁলোকে যি ধৰণৰ কথা কয় মানে তেওঁলোকে যদি 100টা শব্দ ব্যৱহাৰ কৰে তাৰ ভিতৰত দেখুৱা 50-60টাই ইংৰাজী যে আমাৰ ভাষাটো ইমানেই চহকী বা সমৃদ্ধিশালী ভাষা ইংৰাজীৰ লগত হয়তো কিছু ক্ষেত্ৰত ফেৰ মাৰিব নোৱাৰিব পাৰে কিন্তু আমাৰ যিখিনি অনুভূতি অনুভৱ সেইখিনি প্ৰকাশ কৰিবৰ বাবে ভাষাটোৰ লগত ভাষাটোৰ মাজত সকলোখিনি সমল বা উপাদান আছে বুলি মই ভাবোঁ তাৰপিছত যদি কোনোবাই নকৰে এইটো তেওঁলোকৰ ব্যৰ্থতা এইটো তেওঁলোকৰ অসফলতা এইটোৰ কাৰণে অসমীয়া ভাষাটো জগৰীয়া নহয় এন্দুৰে সেন্দুৰৰ মূল নুবুজাৰ দৰে আমাৰ মাজৰ একাংশই সকলোৱে নহয় ভাষাটোৰ মাজত থকা সেই চহকী সমৃদ্ধিশালী ৰূপটো গম পোৱা নাই বাবে তাক ব্যৱহাৰ নকৰি এক হীনমন্যতাত ভুগিছে সৌন্দৰ্যবোধ তেওঁলোকে অনুভৱেই কৰিব পৰা নাই সেই সৌন্দৰ্যবোধ বুলি কয় যে এটা স্বকীয়তা বুজিব পৰা নাই নমিতা ডেকা চমুকে কি ক'ব এই মুহূৰ্তত মই গোটেই কথাখিনি শুনাৰ পিছত বা আমি আলোচনা কৰাৰ পিছত মোৰ বেন জনছনে কোৱা কথা এষাৰলৈ মোৰ মনত পৰিছে তেওঁ কৈছিল মানুহৰ যেতিয়া ৰুচি আৰু আচৰণ কলুষিত হয় তেতিয়া ভাষাও লগে লগে কলুষিত হৈ যায়
আমার আজি তেনেকুৱাই হৈছে, আমাৰ ৰুচি সলনি হৈছে, আমাৰ আচৰণ সলনি হৈ গৈছে, আৰু এই সলনিবোৰ আমিয়েই কৰি লৈছোঁ। তাৰ বাবে আমি আটাইবোৰেই জগৰীয়া, আৰু সেইকাৰণেই আজি আমাৰ ভাষাটো এনেকুৱা এটা কলুষিত পৰ্যায়লৈ আগবাঢ়ি গৈ আছে। কিন্তু আমি এই কলুষিত হ'বলৈ ভাষাটোক দিব নোৱাৰোঁ, কাৰণ সপ্তম শতিকাৰ পৰাই চলি অহা এটা ঐতিহ্যমণ্ডিত এই প্ৰাচীন অসমীয়া ভাষাটোৰ ৰক্ষাৰ কাৰণে, ভাষাটোৰ সুপৰিচালনাৰ কাৰণে, সুপ্ৰচলনৰ কাৰণে আমি প্ৰত্যেকেই প্ৰচেষ্টা হাতত ল'ব লাগিব। প্ৰত্যেকেই আমি নৱপ্ৰজন্মৰ লোকসকলক আমি এই অসমীয়া ভাষাটো ভালদৰে ক'বলৈ শিকাব লাগিব, ভাষাটোৰ প্ৰতি আস্থাশীল কৰিব লাগিব। নমিতা ডেকা গুৰুত্বপূৰ্ণ কথা কৈছে যে প্ৰত্যেকেই দায়িত্ব ল'ব লাগিব, গতিকে কোনো ব্যক্তি, সংস্থা, সংগঠন, চৰকাৰ কাৰো ওপৰত আশা নকৰাকৈ যিসকলে এটা পৰ্যায়লৈকে নিজৰ ভাষাটো জানে শিকাওক, ইজনে আনজনক শিকাওক, আৰু খুব তীক্ষ্ণ সমালোচনা নকৰি শিকাই বুজাই নিজৰ ভাষাটো আমি আগুৱাই নিব লাগিব। কাৰণ অসমীয়া ভাষী লোকৰ সংখ্যা আজি যিটো হাৰত কমিছে, হয়তো আৰু 10 বছৰৰ পিছত ইয়াতকৈ অধিক পৰিমাণে আমি কম হোৱা দেখিবলৈ পাম। আৰু সুন্দৰ শব্দ আছে, এই মুহূৰ্তত অসমীয়া জাতি ভাষা সকলোৰে প্ৰতি এটা প্ৰত্যাহ্বান আছে, অসমীয়া জাতিৰ প্ৰতি প্ৰত্যাহ্বান আছে, ভাষাৰ প্ৰতি প্ৰত্যাহ্বান আছে, আৰু ভাষাইহে জাতিৰ পৰিচয় তুলি ধৰে। গতিকে ভাষাটো যদি আমি ভালদৰে ধৰি ৰাখিব নোৱাৰোঁ, চৰ্চা কৰিব নোৱাৰোঁ, বা নতুন প্ৰজন্মক শিকাই বুজাই আমি আগুৱাই লৈ যাব নোৱাৰোঁ, তেনেহ'লে আমি অসমীয়া জাতি হিচাপে এটা সময়ত হয়তো হেৰাই যাব লাগিব। মই ধন্যবাদ জনাইছোঁ দুয়োকে, আৰু এই অনুষ্ঠানৰ পৰা মই এতিয়া বিদায় লৈছোঁ। নমস্কাৰ।